Hello everyone, welcome to our Beltala site. I will show you how our Beltala site is going. We have plastering of the building is very old. So we have hooking plus brush side. This building আপনার কিছু বছর আগতে স্ট্রাকচারটো উঠাই থোৱা আছিল আৰু আকৌ কিছু বছৰ পিছত আকৌ ৰিস্টাৰ্ট হৈছে প্ৰজেক্টটো সো আমি ইয়াত এজ এ প্ৰজেক্ট মেনেজমেন্ট কনসালটেন্ট কৰি আছো আৰু যেহেতু প্ৰজেক্টটো খুবেই ধুনীয়া লোকেশনত আছে বেলতলা গুৱাহাটী আৰু এটো ৰেসিডেন্সিয়েল আৰু কমাৰ্শিয়েল বিল্ডিং দুটাই হ'ব সো আমি আশা কৰো কি যে আমি খুবেই জলদি প্ৰজেক্টটো উলিয়াব পাৰো সো এজ এ পিএমসি সাৰ্ভিস আমি ইয়াত আপোনাৰ তেখেতক প্ৰভাইড কৰি আছো দা এন্টায়াৰ মেনেজমেন্ট অফ দা প্ৰজেক্ট যে কিমান মিস্ত্ৰী কাম কৰি আছে কেনেকুৱা কি প্ৰজেক্টত কাম চলি আছে সো টাইম ফ্ৰেম কি হয় প্ৰজেক্টৰ এন্টায়াৰ এভৰি ডিটেইল ইন দ্য প্ৰজেক্ট আমি কাম কৰি আছো ইয়াত সো stay tuned for the next video where we will explain what PMC is. Thank you so much. Follow us on Instagram, Facebook and LinkedIn. The links are given below at the description. Thank you.